আনহাতে প্রকৃতিৰ ভয়ংকৰ প্ৰকোপত এতিয়া আমেৰিকা দেশখনৰ এটা অংশত ভয়াবহ বান হোৱাৰ সময়তে বিস্তীৰ্ণ অংশত গ্ৰীষ্মপ্ৰবাহ মধ্য আৰু দক্ষিণ পশ্চিম আমেৰিকাত এতিয়া ভয়াবহ গ্ৰীষ্মপ্ৰবাহ বৰ্তমান এই অঞ্চলসমূহত উষ্ণতা হৈছেগৈ 40 ডিগ্ৰী চেলচিয়াছতকৈ বেছি আগন্তুক দিনসমূহত উষ্ণতা 45 ডিগ্ৰী হোৱাৰো আশংকা ব্যক্ত কৰা হৈছে যিটো হ'ব উষ্ণতাৰ নতুন অভিলেখ এনে উদ্বেগজনক পৰিস্থিতিত দেশখনৰ মধ্য আৰু দক্ষিণ পশ্চিম প্ৰান্তত জনতাক ঘৰৰ পৰা নোলাবলৈ আহ্বান জনাইছে প্ৰশাসনে কাৰণ শীতপ্ৰধান দেশখনৰ অধিকাংশ লোকে সহিব নোৱাৰে বৰ্ধিত উষ্ণতা জলবায়ু পৰিৱৰ্তনৰ কুপ্ৰভাৱৰ বাবে আমেৰিকাৰ এই দুৰৱস্থা বুলি একাংশ বিজ্ঞানীয়ে মন্তব্য প্ৰকাশ কৰিছে দেশখনৰ বৰ্ধিত উদ্যোগীকৰণে পৰিস্থিতি বিষময় কৰি তোলা মত প্ৰকাশ কৰিছে বিজ্ঞানীসকলে উল্লেখযোগ্য যে বিগত বৰ্ষতো আমেৰিকাৰ গ্ৰীষ্মপ্ৰবাহৰ বাবে মৃত্যু হৈছিল কেইবাশ নাগৰিকৰ